ৰূপা সহযোগ কৰিলে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ইণ্ডিগো ফ্লোৰ পেইণ্ট সকলো সহে বছৰ বছৰ চলে ফিউচাৰ কুকৱেৰ নিউট্ৰেলা সয়া কাৰণ লাইফৰ ডিমাণ্ড হ'ল বেছি টু ইন ওৱান ফিভেল চ'প ছালনৈ চাছে পুষ্টি আইডিয়া মাই আইডিয়া এপ টু ডাউনলোড নাও গিভ এ মিছ কল টু 5660 ভিডিঅ'কন ডি টু এইচ আনন্দৰ ছাতি আৰু আগবঢ়োৱা হৈছে হিৰো টু এট ইণ্ডিয়াৰ নতুন আশা আৰু এয়াৰচেলে দিছে আনলিমিটেড ইণ্টাৰনেট অনলি ফৰ আৰে সকলোৱে কোৱা অ'কে কি লাভ হ'ব দেউতা মইতো তেওঁৰ পৰা অভিনেত্ৰী হৈ মৰম আদায় কৰিব বিচৰা নাই আৰু তেওঁক মই ঠগিমেই বা কিয় মই বিচাৰিছো আপোনাৰ সন্মুখত থিয় হৈ থকা এইজনী অপৰূপাক তেওঁ ভাল পাওঁ আৰু এইজনী অপৰূপাৰ পৰাই তেওঁ মৰম বিচাৰক মোৰ গাৰ্লফ্ৰেণ্ডৰ নাম জনাটো তোমাৰ কিয় ইমান প্ৰয়োজন একচুৱেলি মোৰ তোমাৰ গাৰ্লফ্ৰেণ্ডৰ নাম প্ৰয়োজন হোৱা নাই মই বেলেগ এটা কথাৰ কাৰণেহে জানিব বিচাৰিছো কাৰণটো কোৱাত আপত্তি আছে নেকি ভাবিব লাগিব অ'কে আজি দুজন মানুহ আমাৰ ঘৰত ডান্স কৰিব আহিব গতিকে খানা ভাল হ'ব লাগিব কিন্তু মইতো অফিচলৈ যাবলৈ ওলাইছো অফিচ নো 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 আজি অফিচ অফিচ সব বাদ তুমি বিনয়কো যাবলৈ নিদিবা কৈ দিবা তাক শুনকচোন আজি বিনয়ৰ কাম এটা আছে বেছি সময় নহয় সি নাথাকিলে নহ'ব নেকি কেনেকৈ হ'ব দুজন মানুহে মই জানো অকলে সুতপোচ কৰিব নোৱাৰি পাৰিবা তুমি পাৰিবা যদি হঠাৎ সিহঁতৰ কিবা দৰকাৰ হয় তুমি দোকানলৈ যাব পাৰিবানে তেওঁলোক অহাৰ আগতে প্ৰয়োজনীয় বস্তুখিনি আনি থলেই হ'ল আৰু আপুনিতো থাকিবই কি আনি থবা আৰু সিহঁতক কি লাগে মই জানিবতো লাগিব ন আৰু মই কি সিহঁতক বহুৱাই থৈ দোকান অহা যোৱা কৰি থাকিম নেকি মুঠতে আজি পেপছে নিজে গাড়ী লৈ অফিচ যাব লাগিব গতিকে গেষ্টক তুমি আৰু বিনয় এটেণ্ড কৰিব লাগিব আৰু চাবা কিন্তু যদি সিহঁতে আমাৰ ঘৰত অকণ মানুহ অসন্তুষ্ট হয় তেনেহ'লে মই কাকোৱে সোধাই নিদিওঁ মাইণ্ডেড বিনয় ঐ পোৱালি অঁ কাবি বাইদেউ কওক নাই মই বেলেগ কিবা এটা কামতে আহিছিলোঁ যাম যাম আপোনাৰ কেনে ঠিকে আছেনে অঁ অঁ কি কৈছে জানো আহিব চাগে কনফাৰ্ম কেনেকৈ ক'ম মইতো আৰু দাদাক সুধিব নোৱাৰোঁ আপুনি যে আজি অফিচ আহিবনে নাই কিয় আপুনি দাদা আহিলে নাহে নেকি নহয় মানে আপুনি সুধি থকা কাৰণেহে মই কৈছোঁ অঁ কওক কাক বিনয়ক এই কাবি বাইদেউ মই সেইবিলাক কথা সুধি বিনয়ক ফোন কৰিব নোৱাৰোঁ দেই একদম বেয়া নাপাব আচ্ছা শুনক মই অফিচলৈ যাব লাগিব নহয় দেৰি হ'ব ৰাখোঁ কিয়নো কি সৰু ল'ৰাৰ দৰে পেন পেনাই আছা দাদাই কি কৈছে শুনা নাই জানো শুনিছোঁ তেনেহ'লে মোৰ কি হ'ব দিয়া তই তোৰ কাম কৰি যা মই দেখোন নিজে গাড়ী লৈ যাম বুলি কৈছোঁ কেনেকৈ যাম আলহীকেইটা আহি নোপোৱালৈকে নাযাবলৈ কোৱা নাই জানো আচ্ছা ৰ তোৰ কামটো কৰোঁতে কিমান দেৰি লাগিব নাজানো ভাল হৈছে কি কাম মোক নকৰ নহয় খুব ভাল হৈছে বঢ়িয়া হৈছে আপোনাক ক'ব পৰা কথা হ'লেহে ক'ম মোক ক'ব নোৱাৰা কথা এই তই আকৌ বেলেগত চাকৰি তাকৰি ধান্দা কৰিছ নেকি হা কি ইছ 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 ছাৰে যে কি কথাবোৰ কয় মই নিজেতো ইয়াৰ পৰা নাযাওঁৱে আপুনি গতিয়াই উলিয়াই দিলেও নিজে ঘূৰি আহিম বিদ্যা বিদ্যা সঁচাকৈ কৈছোঁ ছাৰ মিছাকৈ কৈছোঁ যদি বছৰে বছৰে ফেইল কৰিম কি শপত খাবলৈ আৰু শপত বিচাৰি নেপালি বছৰে বছৰে ফেইল কৰে সি আগতে কৈ থকা যে মুখত ওলাই গ'ল অ' চা কি কওঁ কচোন মই সেইচব একো নাজানো বৈৰক কৈ গেজা বৈৰে যদি কিবা মেনেজ কৰিব পাৰে কৰিব মই নোৱাৰোঁ দেই এনেই মাথাটো গৰম হৈ আছে আজি ইমান দিনৰ মূৰত গাড়ী চলাম বুলি ভাবিছোঁ মাথাটো গৰম হৈ থাকিলে এক্সিডেণ্ট চেক্সিডেণ্টো হৈ যাব পাৰে কৈ দিছোঁ ইয়ে ৰাম ছাৰে কি কথাবোৰ কৈছে নালাগে নালাগে আপুনি গাড়ী চলাব নালাগে আপুনি সোনকালে ওলাওক মই পটককৈ থৈ আহিমগৈ তোৰ কামটো হৈ থাকিব কাম চাম হয়নে আলহী বৰ স্পেচিয়েল যেন পাইছোঁ কি চাইছে
মই ভবা বস্তুবোৰ সব আছেনে নাই তাকে চাইছো। আপুনি কি ভাবিছে জনা হলে মোৰো সুবিধা হয়। আছে, সব আছে, যিকেইটা আইটেম মই দিছো সব লাগিব, তুমি পাৰিবানে? কিমানখিনি বিশ্বাস আপুনি মোৰ ওপৰত ৰাখিব পাৰে? গুড, সিহঁতে যি খাব বিচাৰে সব খুৱাই দিম, যেনেকৈ থাকিব বিচাৰে ৰাখি দিম, খালি মোৰ কামটো হ'ব লাগিব। আদাৰৱাইজ আদাৰৱাইজ কি? নাথিং, তোমাৰ ইমানবিলাক জনাৰ দৰকাৰ নাই। আচ্ছা শুনা, মই এতিয়া অলপ ওলাই যাম, বাই 1 o'clock খানা ৰেডি হ'বনে? এটা বজাত কিয় নহ'ব? আপুনি মোক এটা দায়িত্ব দিছে, বাকী আৰু এতিয়া আপুনি মোৰ ওপৰত এৰি দিয়ক। কৈ থাক, ভিন্দু অফিচলৈ যাবলৈ ওলাইছে নহয়। মই কি কৰিব লাগে? আৰে বাবা, আজি প্ৰথম অফিচলৈ যাব, তই যদি মাত এষাৰ নিদিও ভাল পাব নেকি? আৰু তোক বিচাৰিও আছে। কিবা আলহী নেকি? তই কিয় কথাবিলাক বুজি নাপাও? তেনেহ'লে বুজাই দে। ইয়াকেতো মৰম চেনেহ বুলি কয়। কি? নহয় চা, আজি তেওঁ প্ৰথম অফিচলৈ যাব, অফিচলৈ যাওঁতে যদি আমি ঘৰৰ মানুহখিনিয়ে মাত এষাৰ নিদিওঁ তেওঁ জানো ভাল পাব, আৰু তেওঁ আমাক বিচাৰিছে। বিচৰাৰ পাছতো যদি তই ওলাই নাযাওঁ তেওঁৰ কেনেকুৱা লাগিব? আৰু চাচোন, আমি যদি তেওঁক গুৰুত্ব নিদিওঁ তেওঁ জানো আমাক মৰম কৰিব? বৰ ডাইলগ দিব পাৰ দেই, ভালকৈ শুবলৈ নিদিওঁ। বল জানিনো কি কৰিম। এৰা, আদা বেপাৰীকটো জাহজক হব কেলে। অ ভাই জান, আপোনাৰ হলে নেকি? হল মানে দেৰিয়ে হল। বলক বলক, মোৰ হৈ আছে। তুমি আকৌ কত যোৱা? ছাৰক পটকে থৈ আহোগে। কিন্তু ইয়াৰ কথাটো দেখি যা, মই গাড়ী চলাই ক'ৰবাত খুন্দিয়াও বুলি ইয়াৰ ভয়। এই ছাৰে যে কি বেয়া কথাবোৰ কৈ থাকে নহয়। কিন্তু বিনয়, দাদা আহি পালে মই ইয়াৰো কিবা বেমাৰ লাগিল যেন পাইছো। মইতো অথনি সেইটো কথাকে ক'ব খুজিছিলো। মই অনুমানহে কৰিছো। হ'ব পাৰে, হ'লেও বেয়া নহয় দিয়া। বাৰু দিয়া, সি মোক থৈ আহোঁ বুলি কৈছে যেতিয়া থৈ আহোগে দিয়া। বাবা আহিলে কিবা এটা ক'ব আৰু, তাক একেহাতে তাৰ কামটো কৰি আহিল বুলি ক'ব লাগিব। সি নাহিলে তোমাৰ কিবা অসুবিধা হ'ব নেকি? নাই নহয়, এনেও তাৰ কামটো কৰি আহিবলৈ বুলি মই কিবা এটা বুদ্ধি কৰি পঠিয়াম বুলি ভাবিয়ে আছিলোঁ। সকলোৰেতো নিজৰ ব্যক্তিগত বুলি এটা কথা আছে। বাৰু হ'ব দিয়া, মই এতিয়া আহোঁ। কথা এটা কওঁ কওঁকৈ পাহৰি আছে। এই তোমালোকৰ যে সুৰজিত, সি আজিৰ পৰা আমাৰ অফিচত জইন কৰিব নহয়, তাৰ লগত এগ্ৰিমেণ্ট হৈ গ'ল, স্মৃতি কমিউনিকেশ্যন। কাবেৰী বাইদেউ আৰু কিয় ফোন কৰিলে? বিপদৰ সময়ত মানে কাৰো পৰা সহায় নাপাওঁ। বাই বোলে কথাটো গমেই পোৱা নাছিল। ময়ো ভাবিছো তাইনো কিয় ফোন এটা কৰা নাই, ভালে জিত কথা ধৰি থকা মানুহ বুলি তাই জানেই। সিহঁত দুটাৰ মাজত যে মোৰ একে উপায় নোহোৱা হৈছে, বুজাই বুজাই পগলা হৈ যাব লাগিব কেইদিনমান পাছত। এনেই কথাবোৰ বকবকাই নাথাকিবিচোন। কথা ক'লেই বকবকোৱা হয় নেকি? বুজি নোপোৱা কথা ক'লে বকবকোৱা নহয় কি হয়? বা মই এতিয়া বুজি নোপোৱা কথাহে ক'লো। মই বুজি পোৱা নাইতো, বাছ এইটো ভাল হ'ল বুলি ভাবিছিলো, নাই একে আছে। কি ক'লি? মই বেয়া? এই মই নাজানো, যা খালে খাবি নাখালে নাই। নিজে উল্টা পুল্টা কথা ক'ব, বেলেগক বেয়া বুলি কয়। গুচ কালি যে তোৰ লগত নহয় কথা পতাটোৱে ভুল। নাপাতিবি, সেইকাৰণে ভিনীহেৰে তোক দেখিব নোৱাৰে। সেইডালক মাজত নানিবি, নিজে কি কৰিছে নজনা নহয় নহয়। কি কৰি আছে, কি কৰি আছে? পাৰিলে সি কিবা নিজে কৰিব পাৰিলেনে? বাৰ জহত কাম লৈ দেখুৱাই এতিয়া মুখেৰে ফটা লিখা মাৰি লাভ নাই। বাৰ জহত তাৰ কি নিজৰ একো কোৱালিটিয়ে নাই? সেইবোৰ মই নাজানো, বাৰ কাৰণেহে যে সি কিবা এটা কাম পাইছে,
নহলে তাৰপিছতো সি বাৰ বদনাম গায়।